Ahoj. ये बिल्ली तो ना खेल भूल ही गई और ये मुझे लगा दूँ देता ये मुझे लगा रात रात नमस्कार मोर यूट्यूब चैनल रकिबुल सिकदार অসমলৈ সকলোকে স্বাগতম জনাইছো মই আজি এটি ব্যতিক্রম ধৰণৰ ভিডিও আপোনালোকক দেখুৱাই আছো আপোনালোকে দেখি আছে সম্মুখত এটি পিলপিলি ই ৰিক্সা আৰু এটি ড্ৰাইভাৰ এজন ড্ৰাইভাৰ বিকলাংগ হৈও সমাজত বহুতো বিকলাংগই ভিক্ষা কৰি বা খুজি মাগি খায় কিন্তু আমাৰ বজালি জিলাৰ ৰৌমাৰী গাঁৱৰ এজন বিকলাংগ লোক এটা হাত পঙ্গু কাম কৰিবলৈ যায় ৰাজস্থানত পঙ্গু হৈছিল হাতখন প্ৰায় 10 বছৰ আগত তেখেতে শিক্ষা নকৰি বা বেলেগৰ তাত খুজি মাগি নাখাই নিজৰ কষ্টৰ পইচাৰে হাজিৰা কৰি এটা হাতেদি কাম কৰি এটি পুৰণা পিলপিলি কিনি নিজে ড্ৰাইভাৰ হৈ চলাই আছে আপোনালোকক দেখুৱাই আছোঁ তেওঁৰ দিনত কিমানকৈ ইনকাম কৰে তেখেতৰ মুখৰ পৰা আপোনালোকে শুনিব পাব আপোনাৰ দিনত কিমান টকা ইনকাম হয় আপুনি দিনত কিমানকৈ ইনকাম কৰিব পাৰে এই পিলপিলিটোৰ জৰিয়তে এই পিলপিলিটোৰ জৰিয়তে মই দিনত 400-300 মান টকা মই লাভ কৰোঁ এইখিনি পইচাৰে আপোনাৰ পৰিয়ালটো চলিব পাৰেনে কেনেকৈ চলিব এইটো লাইন বিল দিব লাগে এই ল'ৰা আছে এটা ল'ৰাক স্কুলত দিব লাগে সেইবিলাকত খৰচ আছে মোৰ নচলে মোৰ দিনটো চৰকাৰৰ পৰা কিবা সহায় বিচাৰে নেকি আপুনি চৰকাৰৰ পৰা এই আমি খোজোঁ যে এই কিবা বিকলাংগক কিবা হেৰি এই বদৰুদ্দিন আজমল ছাৰে এই এটাকৈ ই ৰিক্সা দিয়ে পিলপিলি ৰিক্সা দি আছে মোকো এটা দিব লাগিব মই চৰকাৰৰ পৰা এইটো আবেদন জনাইছোঁ হয় তেখেতৰ নাম এই পিলপিলি ড্ৰাইভাৰজনৰ নাম হ'ল আমিনুল ইছলাম ৰৌমাৰী গাঁও বজালি তেখেতৰ হাতখন পুংগ আপোনাক দেখুৱাই আছোঁ এই আপোনাক তেখেতৰ হাতখন আপোনালোকে দেখি আছে তেখেতে আহ্বান জনাইছে বদৰুদ্দিন আজমল চাবলৈ আজমল ট্ৰাষ্ট বা আজমল ফাউণ্ডেশ্যন যিটো আছে সেই আজমল ফাউণ্ডেশ্যনৰ পৰা তেখেতে এটি পিলপিলি আশা কৰিছে বা অসমত বহুতো ট্ৰাষ্ট আছে যেনে আনফল ফাউণ্ডেশ্যন আজমল ফাউণ্ডেশ্যন বা অন্যান্য বহুতো ফাউণ্ডেশ্যন আছে তেখেতে যিকোনো এটা ফাউণ্ডেশ্যনৰ পৰা যদি সহায় কৰিব বিচাৰে তেখেতে নিশ্চয় এই সহায়টো আশা কৰিছে এই মোৰ এই ইউটিউব চেনেলৰ যোগেদি চৰকাৰ তথা আজমল ফাউণ্ডেশ্যন আৰু আনফল ফাউণ্ডেশ্যনক আহ্বান জনাইছোঁ এটি পিলপিলি বা ই ৰিক্সা যাতে তেখেতক দি তেখেতক পৰিয়ালটো চলাৰ কাৰণে সহায় কৰে কাৰণ এই পুৰণা পিলপিলি কিনিছিল এইটো বেয়া মানে এইটো চলিব পৰা কেবা কিন্তু নাই যিখিনি লাইন বিল দিব লাগে সেইখিনি লাইন বিল দি আৰু এই পিলপিলিটো ঠিক কৰাৰ কাৰণে যিখিনি পইচা লাগে সেইখিনিতো পৰিয়ালটো পোহপাল দিব নোৱাৰে সেয়ে চৰকাৰক আকৌ পুনৰবাৰ আহ্বান জনাইছোঁ বা সদাশয় ব্যক্তি যিকোনো ৰাইজৰ যদি তেখেতক সহায় কৰিব বিচাৰে তেখেতক সহায় কৰিব পাৰে আজিৰ ভিডিঅ'টি এইখিনি সমাপ্ত কৰিলোঁ।